বিশ্ব প্ৰসিদ্ধ ইনভেষ্টৰ ৱাৰেন বাফেটে লিখিছে যেতিয়া লক্ষ্য কৰিব চাৰিওকাষৰ মানুহবোৰৰ লোভ বাঢ়িছে আপুনি সাৱধানে ভয় কৰি চলক কিন্তু যেতিয়া এই মানুহবোৰ ভয়াতুৰ হোৱা দেখিব আপুনি লোভ কৰি ইয়াৰ পৰা সুবিধা লওক Global economy could fall into recession. महंगाई और आर्थिक मंदी आपकी तरफ बहुत तेजी से बढ़ रही है. Are we heading into a recession? Recession শব্দটো শুনাৰ লগে লগে মনলৈ আহে এখন ভয়াবহ ছবি বজাৰত বস্তুৰ জুই চাই দাম উপাৰ্জন আগতকৈও প্ৰায় আধা নতুন ঘৰ গাড়ী আদিৰ বিক্ৰী নাই বহু ব্যৱসায় বন্ধ হৈ যায় লাখ লাখ মানুহে চাকৰি হেৰুৱায় বহুতেই জীৱনৰ এন্টায়াৰ সেভিংস গোটেই জীৱন কষ্ট কৰি হাসি থোৱা পেনশন ফাণ্ড মিউচুৱেল ফাণ্ড ইনভেষ্টমেণ্টত টকা হেৰুৱাই সৰ্বশ্ৰান্ত হৈ পৰে কিন্তু যদি ইকনমিক ৰিসেশন ইমানেই ভয়ংকৰ আম্বানী বা আদানীৰ দৰে ডাঙৰ পুঁজিপতিসকলৰ বছৰে বছৰে নেটৱৰ্থ কেনেকৈ বাঢ়ি থাকে যেতিয়া সকলোৱে সকলো হেৰুৱাই সেই সময়ত সকলোতকৈ বেছি কোটিপতি মানুহৰ সৃষ্টি কেনেদৰে হয় কেনেদৰে বাৰু কাৰোবাৰ বাবে অভিশাপ কাৰোবাৰ বাবে হৈ পৰে সোণালী সুযোগ কিন্তু এনে নহয় যে ইকনমিক ৰিসেশনৰ পৰা কেৱল ৱাৰেন বাফেট আম্বানী বা আদানীৰ দৰে ডাঙৰ পুঁজিপতিয়েহে লাভ উপাৰ্জন কৰিব পাৰে কাৰেক্ট ফৰ্মুলা ব্যৱহাৰ কৰি আমিও আমাৰ হাতত থকা সামান্য মূলধনৰ সঠিক ব্যৱহাৰ কৰি ইয়াৰ দ্বাৰা ধনী হোৱাৰ পথ গঢ়িব পাৰোঁ আপুনি যদি ৱাৰেন বাফেটৰ এই অতি সহজ ধনী হোৱাৰ ইনভেষ্টমেণ্ট ফৰ্মুলাটো বুজি পাবলৈ বিচাৰে বিশেষকৈ আপোনাৰ যদি এতিয়া বয়স কম এই ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই আপুনি এই ফৰ্মুলাটো নিজৰ জীৱনতো এপ্লাই কৰিব পাৰে আৰ্থিক মন্দাৱস্থা এখন দেশ বা পৃথিৱীৰ বিভিন্ন ঠাইৰ মানুহৰ বাবে অতি কঠিন সময় এই ভিডিঅ'টোৰ উদ্দেশ্য হৈছে কেনেদৰে পুঁজিপতিসকলে আৰ্থিক টনাটনিৰ মাজতো নিজৰ ধন সম্পত্তিৰ পৰিমাণ বঢ়াই গৈ থাকিবলৈ সক্ষম হয় তাৰ এখন ছবি আপোনালোকৰ সন্মুখত দাঙি ধৰাটো মই কোনো ফাইনেন্সিয়েল এডভাইজাৰ বা কনসালটেন্ট নহয় ভিডিঅ'টোত দেখুৱাৰ দৰে উপায়বোৰ ব্যৱহাৰ কৰি হাতত থকা টকা বিনিয়োগ কৰিবলৈ উপযুক্ত জ্ঞান আহৰণ কৰক বা প্ৰফেশনেল হেল্প লওক আমাৰ দৰে সাধাৰণ মধ্যবিত্ত মানুহবোৰে যেতিয়া ডিমনেটাইজেশ্যন জিএসটি কৰোনা ভাইৰাছ লকডাউন নিগেটিভ জিডিপি গ্ৰোথৰ কাৰণে ইকনমিক ক্ৰাইচিছ ফেচ কৰি থাকোঁ তেতিয়া এই ৱাৰেন বাফেট আম্বানী বা আদানীৰ দৰে মানুহে কি কৰে জানেনে 2016ত ভাৰতত 500 টকীয়া আৰু 1000 টকীয়া নোট ডিমনেটাইজ কৰা হৈছিল ৱৰ্ল্ড বেংক ৰিপৰ্ট মতে 2016ত ভাৰতৰ জিডিপি গ্ৰোথ ৰেট 2015ৰ তুলনাত 0.26% ইনক্ৰিজ হৈ 8.26% হয় 2016ত মুকেশ আম্বানীৰ নেটৱৰ্থ আছিল 1,43,000 crores ইণ্ডিয়ান ৰুপিজ আৰু এই 2016তেই গৌতম আদানীৰ নেটৱৰ্থ আছিল 28,815 crores ইণ্ডিয়ান ৰুপিজ আৰু আজি 2022ত মুকেশ আম্বানীৰ নেটৱৰ্থ হৈছে 7,81,012 crores ইণ্ডিয়ান ৰুপিজ আৰু গৌতম আদানীৰ নেটৱৰ্থ হৈছে 9,71,175 crores এই ফৰ্মুলাটোত ইকনমিৰ ক্ষেত্ৰত আমি দুটা চিৰসত্য সিদ্ধান্ত মনত ৰাখিব লাগিব প্ৰথমটো হৈছে the market will always crash but market is always going to bounce back মনত ৰাখিবলগীয়া দ্বিতীয় সিদ্ধান্তটো হৈছে buy low and sell high এই দুয়োটা সিদ্ধান্ত আমি আমাৰ স্ক্ৰিনৰ দুয়োকাষে জমা কৰি থওঁ কাৰণ ফৰ্মুলাটো শিকোতে এই দুয়োটা সিদ্ধান্তৰ আমাক বাৰে বাৰে প্ৰয়োজন হ'ব এখন দেশৰ ইকনমিক হেলথ মেজাৰ কৰিবলৈ জিডিপি মানে গ্ৰছ ডমেষ্টিক প্ৰডাক্টক ভিত্তি কৰা হয় জিডিপিয়ে দেশখনত এটা স্পেচিফিক পিৰিয়ডত যিমান টকাৰ গুডছ আৰু সাৰ্ভিসেছৰ সৃষ্টি কৰে মানে সেই গুডছ আৰু সাৰ্ভিসেছৰ টোটেল ভ্যালু কিমান তাক মেজাৰ কৰে যিমানবাৰ আপুনি এখন দোকানৰ পৰা কিবা এটা বস্তু কিনে বা কাৰো পৰা টকাৰ বিনিময়ত যিকোনো ধৰণৰ সাৰ্ভিস লাভ কৰে যেনে ডক্টৰৰ ফিজ বা ধৰক চুলি কাটিবলৈ নাপিত এজনক দিয়া টকা কেইটা সেই কিনি অনা বস্তুটোৰ দাম বা সাৰ্ভিসৰ বাবে পে কৰা মূল্য দেশখনৰ জিডিপিত যোগ হয় যেতিয়ালৈকে দেশৰ জিডিপি বাঢ়ি থাকে ই ভাল অৰ্থনৈতিক অৱস্থা খুচায় কিন্তু যেতিয়া জিডিপি তললৈ নামে ই দেশৰ ইকনমিক ক্ৰাইচিছৰ লক্ষণ
কোনো এখন দেশৰ মুঠ জিডিপি যদি দুটা কোৱাৰ্টাৰ মানে 6 মাহলৈকে তললৈ নামি থাকে এনে অৰ্থনৈতিক অৱস্থাক ইকনমিক ৰেসেশন বুলি কোৱা হয় এনে সময়ত বহু মানুহৰ উপাৰ্জন কমি যায় বা বন্ধ হৈ যায় মাটি ঘৰ গাড়ী আদি সম্পত্তিৰ দাম আৰু বিক্ৰী কমি যায় বহু ব্যৱসায় বন্ধ হৈ যায় লাখ লাখ মানুহে চাকৰি হেৰুৱায় আৰু জনগণৰ অৱস্থা শোচনীয় হৈ পৰে এনে ৰেসেশনৰ সঠিক কাৰণ কোনেও আগতীয়াকৈ প্ৰেডিক্ট কৰিব নোৱাৰে ইয়াৰ কোনো এটা নিৰ্দিষ্ট কাৰণ নাই বিভিন্ন সময়ত বিভিন্ন পৰিস্থিতিত যেনে কৰোনাৰ দৰে পেণ্ডেমিক নানা গভৰ্ণমেণ্ট পলিচিজৰ বাবে দেশত ইকনমিক ৰেসেশন হ'ব পাৰে ইয়াৰ পৰা আমি শিকিব পৰা এটা ৰুল হৈছে মাৰ্কেটৰ অৱস্থা কোনেও প্ৰেডিক্ট কৰিব নোৱাৰে মাৰ্কেট ইজ অলৱেজ আনপ্ৰেডিক্টেবল কিন্তু এনে সময়তো সুযোগ গ্ৰহণ কৰি ধনী হোৱাৰ ফাউণ্ডেশ্যন বনাবলৈ আমি অলপো ভয় খাব নালাগিব কাৰণ আমি স্ক্ৰিনত যি দুটা সিদ্ধান্ত জমা থৈছিলো তাৰ এটাৰ মতে মাৰ্কেট ইজ অলৱেজ গোইং টু বাউন্স বেক মাৰ্কেট ক্ৰেশ কৰাৰ সময়ত বেছি সংখ্যক মানুহে কি কৰে জানেনে পেনিক কৰে আৰু হাতত থকা সম্পত্তিবোৰ যেনে ঘৰ গাড়ী ষ্টক আদি বিক্ৰী কৰি তাক নগদ ধনলৈ ৰূপান্তৰ কৰিবৰ বাবে উঠি পৰি লাগি যায় কিন্তু যেহেতু আমি এটা ৰুল পাইছো যে মাৰ্কেটৰ অৱস্থা কোনেও প্ৰেডিক্ট কৰিব নোৱাৰে ই যে ক্ৰেশ কৰিবই তাক আমি কেনেদৰে ক'ব পাৰো কাৰণ স্ক্ৰিনত জমা থকা আন এটা সিদ্ধান্তই কৈছে আমি মাৰ্কেট ক্ৰেশ কৰাৰ সময়হে প্ৰেডিক্ট কৰিব নোৱাৰো কিন্তু ই ক্ৰেশ কৰিবই কাৰণ দ্য মাৰ্কেট উইল অলৱেজ ক্ৰেশ ধৰি লওঁ আমাৰ দেশৰ বৰ্তমান ইকনমিক কণ্ডিশ্যন সাংঘাতিকভাৱে ভাল কোৱাৰ্টাৰৰ পাছত কোৱাৰ্টাৰ জিডিপি বাঢ়ি গৈয়ে আছে আমি দেখিম সকলোৱে হাত খুলি টকা স্পেণ্ড কৰিবলৈ আৰম্ভ কৰিছে যেতিয়া যি মন যায় তাকে কিনিছে 10 লাখ টকীয়া গাড়ী এখন কিনিম বুলি প্লেন কৰি থকা মানুহজনে 15 লাখ টকা খৰচ কৰি মন পছন্দৰ গাড়ীখনহে কিনিছে হাত খুলি ক্ৰেডিট কাৰ্ড ব্যৱহাৰ কৰিছে সকলো ভালেই কাৰণ ইকনমি বুমিং অৱস্থাত আছে সকলোৱে খৰচ কৰি আছে কিন্তু ইয়াৰ পৰা ৰেসেশনৰ সময়ত ধনী হোৱাৰ ফাউণ্ডেশ্যনটো ষ্ট্ৰং কৰিম বুলি আগৰ পৰা প্লেন বনাই থোৱা আপুনি কি কৰি আছে হেতুহে আমাৰ কাৰণে বেছি ইম্পৰ্টেন্ট মনত আছেনে ৱাৰেন বাফেটে লিখিছে যেতিয়া লক্ষ্য কৰিব চাৰিওকাষৰ মানুহবোৰৰ লোভ বাঢ়িছে আপুনি ভয় কৰি চলক মানে এয়া সময় হৈছে নিজকে প্ৰিপেয়াৰ কৰাৰ কাৰণ আপুনি জানে দ্য মাৰ্কেট উইল অলৱেজ ক্ৰেশ কেতিয়া কৰিব সেই সময় আপুনি প্ৰেডিক্ট কৰিব নোৱাৰে কিন্তু যেতিয়াই কৰে তাৰ বাবে আপুনি সাজু থাকিব লাগিব সময় হৈছে আনৰ দৰে হাত খুলি খৰচ নকৰি হাতত কিছু সেভিংস জমা কৰাৰ চেষ্টা কৰাৰ সেভিংস যিমান বেছি হ'ব কেপিটেলো সিমানে বাঢ়িব ক্ৰেডিট কাৰ্ড বেংক লোন আদিৰে টকা ধাৰ নকৰাকৈ থাকিবলৈ যত্ন কৰক নিজৰ ক্ৰেডিট স্ক'ৰ মানে সিবিল স্ক'ৰ যিমান পাৰে ইমপ্ৰুভ কৰি ৰাখক কাৰণ ৰেসেশন হ'লে বেংকৰ ইন্টাৰেষ্ট ৰেট লো হ'ব আৰু আপোনাৰ হাতত কেপিটেল শৰ্ট হ'লে আপুনি বেংকৰ পৰা লোন লৈ নিজৰ কেপিটেল মজবুত কৰিব পাৰিব আপুনি জানে দ্য মাৰ্কেট উইল অলৱেজ ক্ৰেশ আৰু ইয়াৰ বাবে আপুনি সম্পূৰ্ণ সাজু ইকনমি এটা চলিবলৈ সকলোতকৈ প্ৰয়োজনীয় বস্তু হৈছে টকা আৰু ইকনমিক এক্টিভিটিজবোৰ কমি যোৱাৰ কাৰণে ইয়াৰ স্কেৰচিটিয়ে দেখা দিয়াৰ লগে লগে আৰম্ভ হয় ৰেসেশন আৰু তললৈ নামি থকা জিডিপি কাৰ্ভডালে ইয়াক ৰিফ্লেক্ট কৰে এতিয়া সময় হৈছে ৱাৰেন বাফেটে লিখি থোৱা দ্বিতীয় শাৰী বাক্য মনত কৰাৰ যেতিয়াই মানুহবোৰ ভয়াতুৰ হোৱা দেখিব আপুনি লোভ কৰক ইকনমি বুমিং অৱস্থাত থকা কালত লাহে লাহে দাম বাঢ়ি গৈ থকা ঘৰ গাড়ীৰ দৰে এছেটবোৰৰ দাম হঠাতে আনবিলিভেবলভাৱে কমিবলৈ আৰম্ভ কৰিব ষ্টক মাৰ্কেট ক্ৰেছ কৰাৰ লগে লগে ভাল ভাল কোম্পানীবোৰৰ শ্বেয়াৰবোৰ মানুহবোৰে অতি কম দামত বেছি লিকুইডেট কৰিবলৈ মানুহ বিচৰা আৰম্ভ কৰিব মাৰ্কেটত বৰ্তমানে কিনা মানুহৰ সংখ্যা একেবাৰে কম কিন্তু এনে এটা সময়ৰ বাবে আপুনি আগতেই সাজু হৈ আছিল আপোনাৰ চাৰিওফালে এতিয়া সোণৰ খনি আপুনি জানে ইকনমিৰ এটা চিৰসত্য সিদ্ধান্ত হৈছে দ্য মাৰ্কেট ইজ অলৱেজ গোইং টু বাউন্স বেক এতিয়া সময় ইনভেষ্ট কৰাৰ সকলোৱে হয়তো আপোনাক এনে মাৰ্কেট কণ্ডিশ্যনত ইনভেষ্ট কৰাৰ বাবে মহামূৰ্খ বুলি ভাবিব কিন্তু আপুনি জানে দ্য মাৰ্কেট ইজ অলৱেজ গোইং টু বাউন্স বেক এতিয়া কামত আহিব আমি স্ক্ৰিনত জমা কৰি ৰখা মাৰ্কেটৰ পৰা প্ৰফিট কৰাৰ দ্বিতীয়টো সিদ্ধান্ত বাই লো সেল হাই এটা ইকনমি কলাপছ কৰাৰ লগে লগে প্ৰথমতেই কমিবলৈ আৰম্ভ কৰে ৰিয়েল এষ্টেটৰ দাম অৰ্থনৈতিক সংকটত ভুগি থকা মানুহবোৰে বিচাৰি থাকিলেও কিনা মানুহ বিচাৰি নাপায়
আৰু কোনোবা টকা থকা মানুহে কিনিব বিচাৰিলেও অন্য মানুহে তেওঁক মহামূৰ্খ বুলি আখ্যা দিয়ে গতিকে গ্ৰাহক অতি কম হ'ব আৰু দাম হ'ব ভবাতকৈও কম আৰু ইয়াৰ পৰা সুবিধা গ্ৰহণ কৰিব কোনে আপুনি যি এই প্ৰক্ৰিয়াটোৰ বাবে আগতেই ভাল মাৰ্কেট কণ্ডিশ্যনৰ সময়তেই নিজকে প্ৰিপেয়াৰ কৰি ৰাখিছিল এই সময়ৰ বাবে আপুনি মূলধন গোটাই থৈছে আৰু শৰ্ট পৰা কেপিটেল গোটাবলৈ লো ইণ্টাৰেষ্ট ৰেটত বেংকৰ পৰা লোন ল'বলৈ আপুনি নিজৰ ক্ৰেডিট স্ক'ৰো মজবুত কৰি ৰাখিছে ৰিয়েল এষ্টেটৰ লগতে ষ্টক মাৰ্কেটৰ ওপৰত মানুহৰ বিশ্বাস কমি গৈ থকাৰ লগে লগে শ্বেয়াৰ প্ৰাইচ ফল কৰিব ইয়াতো কিনা মানুহতকৈ বেচিবলৈ বিচৰা মানুহ বেছি হ'ব আপুনি ইনভেষ্ট কৰিব নামি দামী কোম্পানীৰ শ্বেয়াৰত কাৰণ আপুনি জানে দ্য মাৰ্কেট ইজ অলৱেজ গোইং টু বাউন্স বেক এতিয়া ৱাৰেন বাফেট আম্বানী বা আদানীৰ দৰে আপুনিও এজন ৰিচেশ্যন ৰিচ মানুহ অন্তত ভৱিষ্যতে আৰু ধনী হ'ব পৰাকৈ আপুনি এইবাৰ এটা মজবুত ফাউণ্ডেশ্যন বনাই ল'লে এটা কথা সদায় মনত ৰাখিব ইকনমি বুমিং থকা অৱস্থাত আপুনি ধৈৰ্য ধৰিছিল আন 10 জনৰ দৰে হাত খুলি খৰচ কৰা নাছিল আৰু এই দিনটোৰ বাবে নিজকে প্ৰিপেয়াৰ কৰিছিল সকলোৱে কৈ আছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ বাবে ৱৰ্ল্ড ইকনমি কলাপছ কৰিবলৈ আৰম্ভ কৰিছে ভগৱানে নকৰক যে ৰিচেশ্যন আহক কিন্তু যদি ডিমনিটাইজেশ্যন GST বা কোভিডৰ সময়ত মুকেশ আম্বানী বা গৌতম আদানীৰ দৰে মানুহৰ নেটৱৰ্ক বৃদ্ধি হ'ব পাৰে আপোনাৰ মোৰ হাতত জমা থকা টকাকেইটা বঢ়াত আপত্তি কি যদি আপুনি প্ৰাসংগিকৰ জৰিয়তে আপোনালোকৰ বাবে প্ৰস্তুত কৰা ভিডিঅ'বোৰ চাই ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ইনস্পায়াৰ কৰিব কেনে পাইছে কমেণ্ট কৰি জনাব আৰু ভাল পালে লাইক কৰিব আপোনালৈ মৰম আৰু শুভেচ্ছাৰে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ জনালোঁ